চাব পাৰে এইকেইদিন মোৰ চকুবোৰ খুব সোমাই গৈছে ভিতৰত কেলৈ কি মই অলপ ৱৰ্কআউট ষ্টাৰ্ট কৰিছোঁ এতিয়াৰ পৰা ফ্ৰী হেণ্ড কৰোঁ খালি জিম চিম যোৱা বুলি নহয় বহুত ৱেইট বহুত গেইন হৈ গৈছিলে মোৰ যিহেতু 60 এণ্ড এবভ হৈ গৈছিলে নৰ্মেলি মোৰ 56 মান আছিলে বাট এতিয়া 60 এবভ হৈ গৈছিলে চ' এইটো কাৰণে বহুত দিন ব্ৰেক লৈছিলোঁ এক্সাৰচাইজ নকৰা হৈ গ'লোঁ চ' এইটো কাৰণে য়োগা ষ্টাৰ্ট দিছোঁ আৰু অলপ ফ্ৰী হেণ্ড কৰোঁ মানে ৱৰ্কআউট কিছুমান কৰোঁ চ' এতিয়া মই ৱৰ্কআউট কৰিবলৈ ৰেডি হৈ লৈছোঁ বোলো অলপ ৱৰ্কআউট কৰি লওঁ তাৰপাছত ফ্ৰী হৈ পেলাই মই দেখাম মই আজি কি কৰোঁ দিনটো চাই থাকিব চ' ফাইনেলি ৱৰ্কআউট হৈ গ'ল যিহেতু মই 1 আৱাৰ মানে কৰিবলৈ সময় পাওঁগৈ কিয় কি মোৰ ছোৱালীজনী ক্লাছ ষ্টাৰ্ট হৈ যায় 5টা বজাৰ পৰা যিহেতু এতিয়া 5টা বাজিলে চ' অনলাইন ক্লাছ ষ্টাৰ্ট হৈ যায় আৰু মই মৰ্ণিঙত ৱৰ্কআউট নকৰোঁ মই সদায় ইভিনিঙত কৰোঁ মানে 4টা বজাৰ পৰা কৰোঁ 4টাৰ পৰা 5টা কেতিয়াবা 6টালৈকে কৰোঁ বাট এতিয়াৰ পৰা মানে অনলাইন ক্লাছ 5টাৰ পৰা কৰা হ'ল চ' এইটো কাৰণে ৱৰ্কআউট কৰিলোঁ এতিয়া গা পা ধুওঁ আৰু তাইক এতিয়া অনলাইন ক্লাছ কৰাব লাগিব চ' কেইদিন চাই থাকিব আৰু কি কৰোঁ চ' গা পা ধুলোঁ ফ্ৰেছ হৈ গ'লোঁ আৰু এতিয়া আকৌ লাগি গৈছোঁ তাই অনলাইন ক্লাছত আজি তাইক স্মল লেটাৰ শিকাই আছে তাইক লিখাই আছোঁ স্মল লেটাৰ তাই স্কুলততো শিকাই থাকে বাৰু মই তাইক এডভান্সকৈ শিকাওঁ কিছুমান যেনেকৈ স্কুলত এতিয়া A ফৰ আপেল B ফৰ বয় সেইবোৰ তাইক শিকোৱাই নাই এতিয়ালৈকে যিহেতু তাইক শিকাই আছে অকল স্মল লেটাৰ শিকাইছে আৰু কিছুমান আফটাৰ বিফ'ৰ লেটাৰ শিকাই আছে চ' মই তাইক A ফৰ আপেল B ফৰ বয় সেইখিনি এডভান্সকৈ শিকাই দিছোঁ কাৰণ শিকি থ'লে ভাল হয় আৰু সেইখিনি শিকি থ'লে পিছলৈকে ক'ব নোৱাৰি স্কুলৰ চিটুৱেশ্যন কি হয় চ' সেইকাৰণে শিকাই থ'ব লাগে সেইটো কাৰণে শিকাই দিছোঁ আৰু এতিয়া মোৰ আজি মানে মোৰ ননন্দৰ ল'ৰাটো আছে ঘৰত চ' সি আজি থাকিলে ইয়াত মোৰ ল'ৰাটো কালি তেহেঁতৰ ঘৰত আছিলে চ' সেইটো কাৰণে তাক আজি ৰাখিলোঁ চ' সি মোক কৈছে আজি বোলে মই সমোচা খাম মানে আজি চিংৰা খাব বোলে চ' আৰু মোৰ টিকলিয়ে কৈছে আজি মই পিজ্জা খাম চ' মই ভাবিছোঁ দুটাই বেলেগ ডিমাণ্ড চ' সেইকাৰণে টিকলিলে পিজ্জা বনাম আৰু মোৰ ল'ৰাটোলৈ সমোচা বনাম মানে চিংৰা বনাম চাওঁ তাকে আজি ইভিনিঙত কি কৰোঁ চ' এতিয়া ফ্ৰেছ হৈ অনলাইন ক্লাছ কৰাই ল'ম তাৰপাছত চাই থাকিব মই কি কৰি আছোঁ এতিয়া কিটচেনত আহি গ'লোঁ আৰু মই এতিয়া বনাব লৈছোঁ ব্ৰেড পিজ্জা সেইটো কাৰণে মই 3টা এগ লৈছোঁ আৰু আমাৰ ইনিয়া লাগি আছে ইনিয়া তাই লাগি আছে নহৰু গুচা বুলি ৰাতিকৈ বনাম চিকেন আৰু এতিয়া এয়া এগ লৈ লৈছোঁ আৰু এয়া হৈছে ব্ৰাউন ব্ৰেড আমি যিহেতু ব্ৰাউন ব্ৰেড খাওঁ চ' সেইটো কাৰণে ব্ৰাউন ব্ৰেড লৈ লৈছোঁ আৰু মই এতিয়া ব্ৰেড পিজ্জা বনাম তাৰপিছত দেখাম লাষ্টত আৰু কি কৰোঁ মই পিজ্জাটো এনেকৈ বনালোঁ মাইক্ৰ'ৱেভ নোহোৱাকৈ উইদাউট মাইক্ৰ'ৱেভ মই মাইক্ৰ'ৱেভত নবনালোঁ মানে ডাইৰেক্ট এনেকৈ বনাইছোঁ ফ্ৰাই পেনত বনাইছোঁ আৰু ইয়াৰ ওপৰত চীজ দি দিছোঁ মই ইয়াৰ ওপৰত মই ইহঁত দুটা মোৰ টিকলাকেইটাই নাখায় বিলাহী কেপচিকাম এইবোৰ একো নাখায় চ' এইটো কাৰণে অকল এগ আৰু ইয়াৰ ওপৰত অলপ পনীৰ দি দিম আৰু অকণমান ইয়াত হেৰি দিছোঁ মানে চীজ দিছোঁ চ' হৈ গৈছে এইটো চ' ফাইনেলি এতিয়া আহি গ'লোঁ কিটচেনত আৰু আজি মই অলপ বনাম চিকেন মানে কি চিকেন আজি হৈছে ব্ৰইলাৰ এয়া হৈছে মই মেৰিনেট কৰি ৰাখিছিলোঁ অলপ টাইম 1 ঘণ্টামান ৰাখিলোঁ তাৰপিছত মই এতিয়া চিকেন বনাম ব্ৰইলাৰ চিকেন আৰু তাৰ কাৰণে আমাৰ ইনিয়ে এয়া হৈছে টমেটো পিউৰি কৰি থৈছে মানে বিলাহী আৰু এয়া হৈছে অকল মই পিঁয়াজকে মই পিছোঁ ইয়াত মই কোনো আদা বা লচুনৰ পেষ্ট নিদিওঁ নহৰু পেষ্ট নিদিওঁ ইয়াত অকল পিঁয়াজটোকে মই মানে চিম্পলকৈ এনেকৈ একদম কমচে কম ইয়াত 6টামান পিঁয়াজ আছে 6টামান পিঁয়াজ মই ইয়াত পিচি থৈছোঁ এনেকৈ আৰু আলু অকল এটাহে লৈছোঁ যিহেতু মোৰ টিকলিয়ে ভাল পায় আলু খাই চ' সেইটো কাৰণে আলু অকল এটাই লৈছোঁ আমি আলু খুব কম খাওঁ আৰু চ' এইখিনি মই ৰেডি কৰি লৈছোঁ আৰু যিহেতু গোটাকৈ নহৰু দিওঁ মই এনেকৈ গোটাকৈ নহৰু দিওঁ পেষ্টটোতো থাকেই বাৰু বাট গোটাকৈ এনেকৈ নহৰু মই তেলত দি দিওঁ তেতিয়া বেছি ভাল লাগে খাই চ' মই এতিয়া আপোনালোকক দেখাম মই কেনেকৈ বনাওঁ আৰু মই ইয়াতে বনাবলৈ ৰেডি কৰিছোঁ এতিয়া অলপ গেছ ষ্ট'ভটো জ্বলাম আৰু বনাম এতিয়া তাৰপিছত চাই থাকিব আৰু কেনেকৈ বনাওঁ আপোনালোকক দেখাই দিম পাৰিলে চাই থাকিব অইল আমাৰ ইনিয়ে মানে এনেকুৱাকৈ ষ্টিলত মাৰে মানে নন ষ্টিক গৈ পেলাই একেবাৰে হোৱাইট হৈ গ'লগৈ ভিতৰৰ একোৱেই নাইকিয়া হৈ থাকিলে চ' এয়া অইল অলপ সৰহকৈ দিওঁ মই তেলটো যিমান দিয়ে সিমান ধুনীয়া হয় খাবলৈ চ' এতিয়া মই প্ৰথমে অইল দিম আৰু এই অইলকণ অকণমান গৰম হ'বলৈ দিম চ' অইল গৰম হৈ গৈছে তেল আৰু এতিয়া ইয়াত মই প্ৰথমে আলু দুটামান ভাজিম আলুখিনি ফ্ৰাই কৰি ল'ম হাফ ফ্ৰাই কৰি ল'ম চ' মই ইয়াতে আলু দি দিছোঁ এটা আলুৱে কৰি দিছোঁ অলপ সৰু পিচ কৰি দিছোঁ যিহেতু মই আলু একেবাৰে নিদিওঁ খালি মোৰ টিকলিয়ে ভাল পায় কাৰণে তাইৰ কাৰণে মই স্পেচিয়েলি আলু দি দিছোঁ চ' আলুখিনি অকণমান হাফ ফ্ৰাই কৰিম চ' আলুখিনি হাফ ফ্ৰাই কৰি মই নমাই ল'লোঁ আৰু এতিয়া যিখন তেল আছে ইয়াতে প্ৰথম মই ষ্টাৰ্টিঙত সদায় তেজপাত দিওঁ তাৰপাছত দুটাকৈ লং ইলাচি এনেই দিওঁ মানে লাষ্টত দিলেও হয় মই আগতে দিওঁ ডালচেনি ইলাচি অলপ দিলোঁ তাৰপাছত মই যে কৈছিলোঁ
গোটা নহৰু দুটা অকণমান থেতালি দিছোঁ মই অকণমানকৈ, বৰ বেছিকৈ একেবাৰে হেৰি কৰি দিয়া নাই। আৰু অলৰেডি যিহেতু মই ইয়াত মাংসত মই মেৰিনেট কৰোঁতে চব মানে দিয়ে দিয়া আছিলে, ইনগ্ৰিডিয়েণ্টছ চব দিয়াই আছে তাত, নহৰু আদা পেষ্ট লৈ পেলাই মছলা তছলা চব এভৰিথিং দি দিয়া হৈছে। চ' সেইকাৰণে মই ইয়াত অকণমান এনেই স্মেলটো ধুনীয়া আহে, সেইটো কাৰণে দিলোঁ। তাৰপিছত এতিয়া মই ইয়াত দিম, প্ৰথমে ইয়াত দিম মই যিটো মই পেষ্ট কৰি ৰাখিছোঁ মানে অনিয়ন পেষ্ট, ইয়াত দি দিম পিঁয়াজৰ পেষ্টটো। আৰু এইখিনি অকণমান ল' ষ্টিমত মই ফ্ৰাই কৰিম। অকল অনিয়নেই হ'ব এইখিনি, অকল ইয়াত পিঁয়াজে আছে, অন্য একো দিয়া নাই মই। এইখিনি অকল এনেকৈ ধুনীয়াকৈ ৰঙচুৱা কৰিব লাগিব, কাৰণ ৰেডিছ কালাৰ আনিব লাগিব। তো এইখিনি দিয়াৰ পাছত যেতিয়া ৰেডিছ কালাৰ আহিব তেতিয়া মই টমেট' পিউৰিটো দিম। এতিয়া মই একো নিদিওঁ ইয়াত, কাৰণ অলপ কালাৰটো অলপ ৰেডিছ টাইপ হ'ব, তেতিয়া মই ইয়াত টমেট' দিম। চ' এইখিনি অকণমান এতিয়া মই চাই থাকিব এতিয়া কেনেকৈ মই কি কৰি আছোঁ। চ' ৰেডিছ কালাৰ হৈ গৈছে অলপ। চ' এতিয়া মই ইয়াত যিটো টমেট' পিউৰি কৰি থৈছিলোঁ, টমেট' পেষ্ট কৰি থৈছিলোঁ, সেইখিনি মই ইয়াত দি দিম। আৰু অলপ মই ভালকৈ কালাৰ এটা আহিবলৈ দিম ইয়াত, যাতে ধুনীয়া কালাৰ আহে, স্মেলটো ধুনীয়া হয়, গোন্ধ ধুনীয়া হ'ব। আৰু ইয়াতে মই অলপ চিকেন মছলাও দি দিম, ইয়াতে দি দিম মই, এক্সট্ৰাকৈ দিব নালাগে আৰু মই নিদিওঁ আৰু এক্সট্ৰাকৈ। চ' এইখিনি মই এতিয়া অলপ টাইম এনেকৈ ষ্টিমত দি তাৰপাছত মই অকণমান ঢাকি থৈ দিম অলপ টাইম, অকল মছলাখিনি বনাইও আছোঁ। আৰু লগত মই এতিয়া অকণমান ক'ল্ড ড্ৰিংকছ খাওঁ, যিহেতু ইমান গৰম, বহুত বেছি গৰম পাইছোঁ আজি। চ' সেইটো কাৰণে ময়ো অলপ ঠাণ্ডা বুলি লৈছোঁ খাবলৈ। ক'ল্ড ড্ৰিংকছ পিছত অকল ঠাণ্ডাটোৱে ভাল পাওঁ যি খাই পেলাই, কাৰণ হয়নো খোৱা নহয়েই। চ' মাজে মাজে এইফালে বনাইও আছোঁ আৰু লগতে অলপকৈ খাইও আছোঁ। চ' গৰমটো বেছি লাগে, চ' এইটো কাৰণে উপায় নাইকিয়া হয়, খাব লগা হৈ যায়। চ' সেইকাৰণে বনাই আছোঁ এইটো চাইডে, আৰু মাজে মাজে অকণমান খাই আছোঁ। আৰু আজি মোৰ মানে ননন থাকে ডাবৰত, যিহেতু মই দেখাই থাকোঁ মোৰ ভিডিঅ'ত, আপোনালোকে চাব পাৰে চাগে মোৰ ননন। তাই মানে আজি মোক ভোট জলকীয়া দিছিলে, ভোট জলকীয়া। তাই বাৰীত মানে বহুতখিনি চব্জি কৰে, চ' ভোট জলকীয়া দিয়াৰ কাৰণে মই ভৰাই থৈছোঁ ইয়াতে, তেল দি পেলাই ভোট জলকীয়া কাটি ভৰাই থৈছোঁ ইয়াত। যিহেতু খোৱা আমাৰ খুব কম হয়, মানে মিষ্টাৰে খুব জ্বলা খায়, চ' সেইটো কাৰণে এনেকুৱা ইয়াতে ভৰাই থৈছোঁ, ৰ'দত দিব লাগিব। আৰু দুই এটা আচাৰ বনাইছোঁ, তাই তাৰপৰাই দিয়ে, তাই দিয়াৰ পৰা দিয়ে, মই ইয়াত এনেকৈ বনাওঁ। আৰু কেতিয়াবা খাই ভাল লাগে, চ' সেইটো কাৰণে খাওঁ মাজে মাজে। চ' অ'কে, মই আপোনালোকক এতিয়া দেখাই আছোঁ মোৰ কি হৈছেগৈ ফাইনেলি। কালাৰটো দেখাম চাব, কি ধুনীয়া হৈ গৈছে, স্মেলো বহুত ধুনীয়া আহিছে, বহুত ধুনীয়া গোন্ধ আহিছে। যিহেতু মই কোনো ইয়াত এক্সট্ৰাকৈ মছলা এড কৰা নাই, বাচ্ছাবোৰ যেতিয়া খায় পেটত যাতে কোনো একো ইফেক্ট নহয় সিহঁতৰ, সেই তেনেকুৱাকৈ বনাব লাগে। এতিয়া ৰেডিছ কালাৰ হৈ গৈছে পূৰা, অকণমান ষ্টিমটো বঢ়াই দিছিলোঁ মই, সেইটো কাৰণে ৰেডিছ কালাৰ আহি গৈছে, ইয়াত চাব পাৰে এয়া। আৰু এতিয়া মই লাহে লাহে, যিটো অলৰেডি হৈছে, আৰু অকণমান মই পূৰা ৰঙচুৱা হ'লেহে ভাল পাওঁ মানে, আৰু সেইকাৰণে মই আৰু অকণমান আৰু 5 মিনিটমান ৰাখিম। আৰু ৰাখি তাৰপাছত মই ইয়াত চিকেনখিনি অলপ অলপকৈ দিম, একেচাতে দি নিদিওঁ, অলপ অলপকৈ দিম। চ' আৰু অলপ দেৰি থৈ দিওঁ। চ' ফাইনেলি হৈ গৈছেগৈ, ইমানকণেই হৈ যাব। আৰু তাৰপিছত এতিয়া মই লাহে লাহে অলপ অলপকৈ দিম। চিকেনটো খুব অলপ অলপকৈ দিব লাগে, একেচাতে দি দিব নালাগে, যিহেতু কম কমকৈ দিব লাগে। চ' মই অলপ অলপকৈহে চিকেন দিম, বৰ বেছিকৈ নিদিওঁ, অকণকৈ দিম। আৰু ইয়াতে মই এনেকৈ কৰি দিম, যাতে সোমাই যায় ভিতৰত ভালকৈ। অলপ অলপকৈ দিম, এনেকৈ মই গোটেইখিনি দি দিম এতিয়া, অলপ অলপকৈ চব দি দিম। চ' ফাইনেলি চব চিকেন মই ইয়াত দি দিলোঁ, দি মেলি মই অলপ দেৰি এতিয়া কভাৰ আপ কৰি দিম। তাৰপাছত অলপ সিজিবলৈ দিম, আৰু যিহেতু পানী আছে ভিতৰত সেইখিনি অলপ শুকাব লাগিব। চ' চাই থাকিব, আৰু টাইম লাগিব বনাবলৈ। তাৰপিছত আমি যিহেতু ৰাতি এতিয়া ৰুটি খাম, ৰাতি সদায় আমাৰ ৰুটি চলে, চ' সেইটো কাৰণে মই আৰু মোৰ হাজবেণ্ডে ৰুটি খাওঁ, বাকী মোৰ বাচ্ছাকেইটাৰ কাৰণে ভাত হ'ব। চ' কি আপোনালোকক দেখাই থাকিম এতিয়া কি কেনেকৈ হয়, কি লাষ্টলৈকে চাই থাকিব। এইটো উতলি গৈছে, চ' মই ইয়াতে আলুবোৰ দি দিম এতিয়া। যিখিনি আলু মই ফ্ৰাই কৰি থৈছিলোঁ, হাফ ফ্ৰাই কৰা আছিলে, এইখিনি মই ইয়াতে দি দিছোঁ। অলপ ষ্টিৰ কৰি দিম। চাব পাৰে চিকেনৰ কালাৰ আহি গৈছে, পূৰা তেলো এনেকৈ পূৰা হেৰি হৈ আছে। চ' হৈছেগৈ, আৰু খুব বেছি হাৰ্ডলি 10 to 15 মিনিটছ ৰাখিলে পূৰা একদম কালাৰ আহি যাব, তেতিয়া হৈ যাবগৈ। আৰু অলপ টাইম আছেগৈ, আৰু চাই থাকিব। ফাইনেলি চিকেন পূৰা ৰেডি হৈ গৈছে, চাব পাৰে অইল আছে চাৰিওফালে, পূৰা ৰেডি হৈ গ'ল। আৰু এতিয়া মই লাষ্টত
অলপ পদিনা দি দিছোঁ, যিহেতু ধনিয়া নাই দিয়া, পদিনাকে দি দিছোঁ অলপ অলপ, জাষ্ট টেষ্টৰ কাৰণে, স্মেলটো ধুনীয়া আহে, যাতে ধুনীয়া ধুনীয়া গোন্ধ আহে। আৰু আমাৰ বাহিৰত পূৰা বৰষুণ, আজি পূৰা বৰষুণ দি আছে মানে এতিয়া ৰাতি চাব পাৰে নাই বাৰু, ঘৰৰ খিৰিকী খোলা যিহেতু বহুত বেছি গৰম, বৰষুণটো দি দিয়াৰ কাৰণে ভালো লাগিছে, এতিয়া পূৰা বৰষুণ দি আছে, চবৰ ঘৰে ঘৰে ওপৰৰ পৰা চাই থাকিব পাৰি, খিৰিকীবোৰ চবৰ ঘৰে ঘৰে খোলা, বতাহ সোমাবলৈ একচুৱেলি ইমানেই গৰম আজি। চ' ফাইনেলি হৈ গ'ল আৰু মোৰ এতিয়া ৰেডি হৈ গ'ল, আৰু এতিয়া আমি ৰাতিকৈ মই ৰুটি বনাম আৰু তাৰ লগত আমি খাম। চ' কেইদিন আজি ইমানখিনি দেখালোঁ, চ' আপোনালোকে কমেণ্টত জনাব কেনেকুৱা পালে চাই, আৰু কাইণ্ডলি যাতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰে, লাইক কৰে, আৰু কমেণ্টত জনাই কেনেকুৱা পায়। জাষ্ট এনেই খুলি থৈছোঁ আৰু কিছুমান পাৰ্চনেল দেখাবৰ কাৰণে। চ' অ'কে, চিট দেন, বাই, গুড নাইট।